কাউন্টডাউন আৰম্ভ। অহা 23 আগষ্টত চন্দ্ৰৰ বুকুত অৱতৰণ কৰিব চন্দ্ৰযান-3য়ে। ইছৰোৰ এক অভিলাষী মিছন চন্দ্ৰযান-3, যি অভিযানক লৈ সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে। এতিয়া চন্দ্ৰযান-3ৰ ওপৰত গভীৰ প্ৰত্যাশা বৃদ্ধি পাইছে দেশবাসীৰ মাজত, গভীৰ প্ৰত্যাশাৰ মাজত এতিয়া ইছৰোৰ মুৰব্বীকে ধৰি ইছৰোৰ বিজ্ঞানীসকল, আৰু তাৰ মাজতেই কিছু আশংকা এই মুহূৰ্তত সন্মুখলৈ আহিছে, কিছু ৰহস্য চন্দ্ৰযান-3ক লৈ এই মুহূৰ্তত সন্মুখলৈ আহিছে। আৰু বাৰে বাৰে এটা প্ৰশ্নই অৱতৰণ হৈছে যে চন্দ্ৰযান-3 সফল হ'বনে, চন্দ্ৰযান-2ৰ দৰে ক'ৰবাত ব্যৰ্থ হ'ব নেকি চন্দ্ৰযান-3ও। এই আশংকাই এই মুহূৰ্তত বৃদ্ধি পাইছে, এই আশংকা আন কোনে কৰা নাই, এই আশংকা কৰিছে ইছৰোৰ মুৰব্বী এছ সোমনাথে। কিন্তু আশংকা কৰিছে যদিও প্ৰবল আত্মবিশ্বাসী ইছৰোৰ মুৰব্বী এছ সোমনাথ যে সকলো ইঞ্জিন বিকল হৈ গ'লেও, সকলো চেন্সৰ অচল হৈ পৰিলেও চন্দ্ৰযান-3ে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিবলৈ সক্ষম হ'বই। এই কথা ইতিমধ্যে আত্মবিশ্বাসেৰে প্ৰকাশ কৰিছে ইছৰোৰ মুৰব্বী এছ সোমনাথে। নমস্কাৰ প্ৰিয় দৰ্শক, মই জয়ন্ত মাধৱ গোস্বামী আপোনাক স্বাগতম জনাইছোঁ। জুনবাই দেশত গৌৰৱগাথা তথা ইতিহাস ৰচনা কৰিবৰ বাবে চন্দ্ৰযান-3 এক অভিলাষী মিছন, চন্দ্ৰযান-3 এই অভিলাষী মিছন আৰম্ভ কৰিছে ইছৰোৱে। হয়, যোৱা 14 জুলাইত জুনবাই দেশলৈ প্ৰেৰণ কৰা হৈছে চন্দ্ৰযান-3, আৰু সেই তেতিয়াৰে পৰাই চন্দ্ৰযান-3ৰ গতিবিধিক লৈ উৎসুকতা বৃদ্ধি পাইছে, কৌতূহল দেশবাসীৰ মাজত, বিশ্ববাসীৰ মাজত ক্ৰমাৎ বৃদ্ধি পাইছে। আৰু তেনে সময়তে ইছৰোৰ মুৰব্বী এছ সোমনাথে কিছু কথা প্ৰকাশ কৰিছে চন্দ্ৰযান-3ক লৈ। কিছু সন্দেহ প্ৰকাশ কৰা হৈছে, কিছু আশংকা ব্যক্ত কৰা হৈছে। কি সেই সন্দেহ, কি সেই আশংকা? হয়, এটা বিশেষ অনুষ্ঠানত ভাগ লৈছে ইছৰোৰ মুৰব্বী এছ সোমনাথে। চন্দ্ৰযান-3 ভাৰত প্ৰাইড স্পেচ মিছন শীৰ্ষক এক অনুষ্ঠানত অংশগ্ৰহণ কৰি ইছৰোৰ মুৰব্বীগৰাকীয়ে কৈছে যে যদিও চন্দ্ৰযান-3ৰ দুটাকৈ ইঞ্জিন বিকল হৈ পৰে, চন্দ্ৰযান-3ত সংস্থাপন কৰা প্ৰতিটো চেন্সৰ বিকল হৈও যায়, যদি প্ৰপালচন কাৰ্যকৰী হৈ থাকে তেতিয়াহ'লেও চন্দ্ৰযান-3 অৱতৰণ কৰিবলৈ সক্ষম হ'ব চন্দ্ৰপৃষ্ঠত। হয়, ইতিমধ্যে আমি আপোনাক জনাই আহিছোঁ যে যোৱা 5 আগষ্টত সফলভাৱে চন্দ্ৰ কক্ষপথত প্ৰৱেশ কৰিছে চন্দ্ৰযান-3, আৰু সম্প্ৰতি 38,250 কিলোমিটাৰ গতিবেগত চন্দ্ৰক প্ৰদক্ষিণ কৰি আছে চন্দ্ৰযান-3। এক বিশেষ পদ্ধতিৰ মাধ্যমেৰে যোৱা 9 আগষ্টত অৰ্থাৎ কালি চন্দ্ৰযান-3ক চন্দ্ৰ কাষলৈ ঠেলি দিয়া হৈছে, আৰু যাৰ বাবে সম্প্ৰতি 38,250 কিলোমিটাৰ গতিবেগত প্ৰদক্ষিণ কৰি আছে চন্দ্ৰক। আৰু এই একেটা প্ৰক্ৰিয়াৰে অহা 14 আৰু 16 আগষ্টত পুনৰ চন্দ্ৰ কাষলৈ ঠেলি পঠিওৱা হ'ব চন্দ্ৰযান-3, আৰু তেতিয়া 100 কিলোমিটাৰ, ঘণ্টাত 100 কিলোমিটাৰ গতিবেগত প্ৰদক্ষিণ কৰিব চন্দ্ৰক চন্দ্ৰযান-3। আৰু সকলোখিনি ঠিকে থাকে থাকিলে অহা 23 আগষ্টত চন্দ্ৰযান-3ৰ অৰ্থাৎ লেণ্ডাৰ বিক্ৰমৰ গতিবেগ কমাই আনি 0 কৰি তোলা হ'ব, আৰু তেতিয়াই 23 আগষ্টৰ বিয়লি 5:45 চন্দ্ৰপৃষ্ঠৰ দক্ষিণ মেৰুত অৱতৰণ কৰিবলৈ সক্ষম হ'ব চন্দ্ৰযান-3। বাৰে বাৰে এছ সোমনাথ, ইছৰোৰ মুৰব্বী এছ সোমনাথে দাবী কৰিছে যদিহে লেণ্ডাৰ বিক্ৰমৰ দুটা ইঞ্জিন বিকল হৈ যায়, প্ৰতিটো চেন্সৰ অচল হৈ পৰে, যদি প্ৰপালচন ঠিকে থাকে থাকে, প্ৰপালচন যদি কাৰ্যকৰী হৈ থাকে, তেতিয়াহ'লে যিকোনো প্ৰকাৰে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিবলৈ সক্ষম হ'ব চন্দ্ৰযান-3। আৰু চন্দ্ৰযান-3ক এনেভাৱেই ডিজাইন কৰি তোলা হৈছে যাতে কোনো ধৰণৰ ত্ৰুটি ৰৈ নাযায়, কোনো ধৰণৰ তাত সুৰুঙা ৰৈ নাযায়, সকলো অংক খুটি নাটি মাৰিহে তাক প্ৰস্তুত কৰা হৈছে, ডিজাইন কৰা হৈছে আৰু জুনবাই দেশলৈ প্ৰেৰণ কৰা হৈছে। গতিকে 23 আগষ্টৰ বিয়লি 5:45 লেণ্ডাৰ বিক্ৰমক অৱতৰণ কৰাটোৱেই হৈছে ইছৰোৰ বাবে এটা বৃহত্তম প্ৰত্যাহ্বান, আৰু এই প্ৰত্যাহ্বানৰ বাবে সম্পূৰ্ণৰূপে সাজু থকাৰ কথা উল্লেখ কৰিছে ইছৰোৰ মুৰব্বীগৰাকীয়ে। আৰু এই প্ৰত্যাহ্বানৰ কথা স্বীকাৰ কৰি এছ সোমনাথে লগতে কৈছে যে বৰ্তমান পথালি হৈ আছে চন্দ্ৰযান-3, ইয়াক উলম্ব কৰিব লাগিব, আৰু উলম্ব হোৱাৰ পাছতহে চন্দ্ৰযান-3ত সফলভাৱে অৱতৰণ কৰিব পৰা যাব, যি প্ৰক্ৰিয়া অত্যন্ত জটিল প্ৰক্ৰিয়া। এই জটিল প্ৰক্ৰিয়া পাৰ কৰাটো হ'ব ইছৰোৰ বাবে এটা বৃহৎ প্ৰত্যাহ্বান, এই কথাও স্বীকাৰ কৰিছে এছ সোমনাথে। আনহাতে আন এটা বিশেষ খবৰ এই মুহূৰ্তত মই আপোনালোকক জনাম। ইতিমধ্যে চন্দ্ৰৰ বুকুলৈ প্ৰেৰণ কৰা দেশ হিচাপে বিবেচিত হৈছে চীন, আমেৰিকা আৰু ৰাছিয়া।
এই তিনিখন দেশেই ইতিমধ্যে চন্দ্ৰৰ বুকুলৈ চন্দ্ৰযান প্ৰেৰণ কৰি সফলভাৱে অৱতৰণ কৰিবলৈ সক্ষম হৈছে আৰু যাৰ বাবে যদিহে ভাৰতে চন্দ্ৰযান তিনি সফলভাৱে অৱতৰণ কৰিব পাৰে লেণ্ডাৰ বিক্ৰমে অৱতৰণ কৰিব পাৰে তেতিয়াহ'লে ভাৰত হ'ব চতুৰ্থখন দেশ বিশ্বৰ যিয়ে চন্দ্ৰৰ বুকুলৈ চন্দ্ৰযান প্ৰেৰণ কৰি সফলতা অৰ্জন কৰিছে তাৰ বাবে নিশ্চিতভাৱে আমি অপেক্ষা কৰিব লাগিব অহা 23 আগষ্টলৈ আৰু এই বিশেষ খবৰটো কি সেয়া হৈছে যে ৰাছিয়া 50 বছৰ পূৰ্বে চন্দ্ৰৰ বুকুত অভিযান চলাইছিল ৰাছিয়াই আৰু সুদীৰ্ঘ 50 বছৰৰ মূৰত পুনৰ ৰাছিয়াই প্ৰেৰণ কৰিবলৈ ওলাইছে চন্দ্ৰযান চন্দ্ৰৰ অভিমুখে হয় অহা 11 আগষ্টত ৰাছিয়াই প্ৰেৰণ কৰিব Luna-25 নামেৰে এখন চন্দ্ৰযান চন্দ্ৰৰ বুকুলৈ আৰু কোৱা হৈছে যে ভাৰতে প্ৰেৰণ কৰা চন্দ্ৰযান ইছৰোৱে প্ৰেৰণ কৰা চন্দ্ৰযান তিনিৰ পূৰ্বেই Luna-25 অৱতৰণ কৰিব চন্দ্ৰত তাকো চন্দ্ৰ দক্ষিণ মেৰুত আমি আপোনাক জনাই আহিছিলোঁ যে ভাৰতেই হ'ল একমাত্ৰ দেশ যিয়ে চন্দ্ৰৰ দক্ষিণ মেৰুলৈ যান প্ৰেৰণ কৰিছে কিন্তু ভাৰতৰ পূৰ্বেই এতিয়া ৰাছিয়াই চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰিব নেকি তাকে লৈ এই মুহূৰ্তত বহু চৰ্চা চলিছে বহু জল্পনা কল্পনা চলিছে লগতে বহু কৌতূহলৰো সৃষ্টি হৈছে যে ভাৰতৰ পূৰ্বেই ৰাছিয়া সফল হ'ব নেকি চন্দ্ৰৰ দক্ষিণ মেৰুত যান অৱতৰণ কৰাৰ ক্ষেত্ৰত Luna-25 সাজু হৈ উঠিছে আৰু এই Luna-25 অহা 11 আগষ্টত চন্দ্ৰ অভিমুখে প্ৰেৰণ কৰিব ৰাছিয়াই আমি পুনৰ জনাইছোঁ সুদীৰ্ঘ 50 বছৰৰ মূৰত ৰাছিয়াই প্ৰেৰণ কৰিব চন্দ্ৰযান চন্দ্ৰ অভিমুখে আৰু যাৰ বাবে এতিয়া সকলোৱে অপেক্ষা কৰিছে এই কৌতূহল ক্ৰমাৎ বৃদ্ধি পাইছে আৰু সকলোৱে আশা প্ৰকাশ কৰিছে সফলভাৱে চন্দ্ৰযান তিনি অৱতৰণ কৰিব আৰু তাৰ মাজতে আহি পৰিছে আন এটা বৃহৎ প্ৰত্যাহ্বান এই প্ৰত্যাহ্বান হ'ল সৌৰ ধুমুহা কি এই সৌৰ ধুমুহা সৌৰ ধুমুহাই ক্ষতিগ্ৰস্ত কৰিব নেকি চন্দ্ৰযান তিনিক সেই আশংকাও এই মুহূৰ্তত বৃদ্ধি পাইছে সৌৰ ধুমুহা হ'ল সূৰ্যৰ পৰা নিৰ্গত হোৱা প্লাজমা আৰু চৌম্বকীয় তৰংগৰ বিস্ফোৰণ যি বিস্ফোৰণৰ ফলত বহুত জ্বলন্ত পদাৰ্থ চিটিকি পৰে কোটি কোটি জ্বলন্ত পদাৰ্থ সিঁচৰিত হৈ পৰে পৃথিৱীত আৰু যিয়ে ইণ্টাৰনেট পৃথিৱীৰ ইণ্টাৰনেট সেৱা GPSত আঘাত আনিব পাৰে আৰু যিয়ে চন্দ্ৰযান তিনিৰ ক্ষতি কৰিব পাৰে বুলিও আশংকা প্ৰকাশ কৰিছে খোদ নাছাই আৰু নাছাৰ এই আশংকাৰ পাছতেই এতিয়া বহুখিনি কৌতূহলৰ সৃষ্টি হৈছে যে সৌৰ ধুমুহাই বিপদ ঘটাব পাৰে নেকি চন্দ্ৰযান তিনিৰ গতিকে এনে বহু প্ৰত্যাহ্বান এনে বহু জটিল অৱস্থা আছে যিসমূহ নেওচি এতিয়া সফলভাৱে চন্দ্ৰযান তিনিয়ে চন্দ্ৰৰ দক্ষিণ মেৰুত অৱস্থান কৰাৰ বাবে অপেক্ষা কৰিছে আৰু তাৰ লগতে এতিয়া ৰাছিয়া নে ভাৰত কোনে পাৰিব প্ৰথমে চন্দ্ৰৰ দক্ষিণ মেৰুত চন্দ্ৰযান অৱতৰণ কৰিবলৈ তাৰ বাবেও এতিয়া উৎকণ্ঠা বৃদ্ধি পাইছে দেশবাসীৰ মাজত তথা সমগ্ৰ বিশ্ববাসীৰ মাজত